হয় চাওক প্ৰথমতে আপোনাৰ জৰিয়তে ৰাজ্যবাসীলৈ গণেশ চতুৰ্থীৰ শুভেচ্ছা জনাইছোঁ আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ সমীপৱৰ্তী জৰাবাৰটোৰ ন মাইলৰ যি গণেশ মন্দিৰ আছে আৰু গণেশ মন্দিৰত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ভক্তৰ হাজাৰ হাজাৰ ভিৰ আৰু এয়া তলত আছোঁ আৰু ওপৰৰ ভাঙৰো দৃশ্য দেখুৱাব অতি থয় যিফালে চোৱা যায় সিফালে এক প্ৰকাৰ লানি নিচিঙা সদ দেখিবলৈ পোৱা গৈছে ৰাতিপুৱাৰে ভাগৰ পৰা ভক্তসকল ওলাই আহিছে সকলোৱে মনৰ বাঞ্ছা পূৰ্ণ হোৱাৰ উদ্দেশ্যে বিশেষকৈ উল্লেখ কৰিম যে গণেশ পূজাই এনেকুৱা এটা পূজা যি পূজা আৰম্ভ হোৱাৰ পিছতহে অন্যান্য পূজাসমূহ আৰম্ভ হয় আৰু মত প্ৰবাদ অনুসৰি গণেশ পূজাক যদি নিজৰ মনৰ বাঞ্ছাৰে পূজা আশা কৰা হয় তেতিয়াহ'লে সকলো ফল পোৱা যায় আৰু গণেশ পূজা এনেকুৱা পূজা যিটো পূজা বছৰত দুবাৰতকৈও অধিক অনুষ্ঠিত হয় আৰু প্ৰথমতে উল্লেখ কৰিছোঁ যে সৰস্বতী পূজাৰ আগদিনা গণেশ পূজা অনুষ্ঠিত হয় আৰু সমান্তৰালভাৱে যি বিশ্বকৰ্মা পূজা আছে বা অন্যান্য দুৰ্গা পূজা লক্ষ্মী পূজা সৰস্বতী পূজাৰ পূৰ্বে এনেধৰণে গণেশ পূজা আৰম্ভ কৰা হয় আৰু এই মুহূৰ্তৰ সতীৰ্থ দৃশ্য দেখুৱাইছে এয়া হৈছে ন মাইলৰ গণেশ মন্দিৰৰ দৃশ্য বহু ভক্ত আহিছে দাদা ক'ৰ পৰা আহিছে মই বৰ্ণিহাটৰ পৰা আহিছোঁ তাতে আহিছে নাই কিছু সময় হ'ল অহা সকলোৱে লাইনত আছে ময়ো লাইনত আছোঁ সেইটোৱেই যে আজি গণেশ চতুৰ্থী হিচাপে নিজৰ লগতে ৰাইজৰ মংগলৰ কামনা কৰি আহিছোঁ বৰ্ণী হাতৰ পৰা আহিছে আৰু উল্লেখ কৰিছে যে নিজৰ লগতে ৰাইজৰ মংগল হওক বাইদেউ ক'ৰ পৰা আহিছে ন মাইল আদৰ্শ নগৰৰ পৰা আহিছোঁ অঁ আহি বহুত ধুনীয়া লাগে থেংক ইউ আৰু বহু লোক আছে এজন দাদা দেখিছোঁ দাদা ক'ৰ পৰা আহিছে মই দহ মাইলৰ পৰা আহিছোঁ প্ৰত্যেক বছৰে আহোঁ অলপ শান্তি ঘূৰি আহক চবৰে ভাল হওক দুৰ্ঘটনাব সকলোবিলাক মুক্ত হৈ থাকক আশা কৰি পেলাই ভগৱানক চটাইছোঁ আৰু গণেশ মন্দিৰৰ ওচৰত সকলোৱে নিজ নিজ মনৰ বাঞ্ছা লৈ আহিছে আৰু অতিথে পুনৰ দৃশ্য দেখুৱাইছে যে ৰাজপথালৈকে যি চোৱা যায় সকলোফালে এক দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে এয়া হৈছে মহানগৰীৰ ন মাইলৰ সমীপত থকা গণেশ মন্দিৰ দৃশ্য আৰু আমি ভিতৰৰ ভাগলৈকে প্ৰৱেশ কৰিম যিখন এক্সিট গেট আছে সেই সকলোফালে সাজি ওলোৱা হৈছে আৰু যিসকল লোকে প্ৰৱেশদ্বাৰাই ওলাই আহে তেখেতসকলক ইয়াতে বুট মাহ প্ৰসাদ দিয়াৰ ব্যৱস্থা কৰিছে যে সকলো ফালৰ পৰা ইয়াতে ছোৱালীসকলক নিয়োগ কৰা হৈছে যে তেখেতসকলে বুট মাহ প্ৰসাদ বিতৰণ কৰিব পাৰে আৰু সমান্তৰালভাৱে আৰু আগুৱাই যাম যে সেইফালেৰে এণ্ট্ৰি গেট দিছে বাওঁফালেৰে প্ৰৱেশ কৰিব দিছে আৰু সৌফালেৰে ওলাই আহিব দিয়া পৰিলক্ষিত হৈছে এয়া হৈছে গণেশ মন্দিৰৰ পৰিৱেশ আৰু গণেশ মন্দিৰত যদি চোৱা যায় ইতিমধ্যে বহু ভক্ত আহিছে আৰু ভক্তসকলে এনেদৰে দীঘলীয়া আহাৰি পাতিছে ৰাতিপুৱাৰে বাগৰ পৰা আৰু মনৰ মাঞ্চা পূৰ্ণ হৈ উঠিছে পূজা পাতল কৰা দেখিবলৈ পোৱা গৈছে বাইদেউ ক'ৰ পৰা আহিছে অঁ মই ৱায়াৰলেছতে থাকোঁ গোচৰে আহে আহোঁ আহোঁ ভাল লাগে পূজা গণেশ বাবাইতো আৰম্ভ কৰি দিয়ে আমাৰ প্ৰকৃতিলে পৰিৱৰ্তন গতিকে তেওঁৰ জৰিয়তে সকলোৰে অসমবাসীৰ মংগল কামনা কৰিলোঁ এগৰাকী ভক্তৰ প্ৰাৰ্থনা আৰু উল্লেখ কৰিছোঁ যে গণেশ পূজাই এনেকুৱা পূজা যিটো বছৰ দিনত দুবাৰকৈ অনুষ্ঠিত হয় এবাৰ যদি উল্লেখ কৰোঁ যে সৰস্বতী পূজাৰ আগদিনাখন অনুষ্ঠিত হয় আৰু এইবাৰ বিশ্বকৰ্মা বা অন্যান্য যিসমূহ পূজা থাকে লক্ষ্মী পূজাই হওক বা দুৰ্গা পূজাই হওক তাৰে প্ৰাকখনত কিন্তু এনেদৰে গণেশ চতুৰ্থী পালন কৰা হয় আৰু গণেশ চতুৰ্থী উপলক্ষে গুৱাহাটী মহানগৰীৰ সমান্তৰাল হৈ প্ৰতিটো মঠ মন্দিৰতে সতীৰ্থসকলে দেখুৱাই গৈছে যে কি ধৰণৰ ভিৰ আৰু এয়া হৈছে ন মাইলৰ গণেশ মন্দিৰৰ ভিতৰৰ ভাগৰ দৃশ্য য'ত গণেশৰ যি মূৰ্তি আছে এয়া হৈছে ঐতিহাসিক মূৰ্তি আৰু এই ঐতিহাসিক মূৰ্তিৰ ইতিহাস প্ৰবাদ অনুসৰি তেতিয়াৰে পৰা ইয়াতে প্ৰচলন চলি আহিছিলে আৰু ইয়াতে যি ধৰণৰ পূজা অৰ্চনা কৰিব লাগে ইয়াতে প্ৰায় পাঁচগৰাকীকৈ যি ভক্ত আছে বা পাঁচগৰাকী পুৰুহিতে তেখেতসকলৰ মন্ত্ৰচনাৰে মন্ত্ৰোচৰিত হৈছে আৰু এইখিনি মুহূৰ্তত উল্লেখ কৰিম যে পুৱতি নিশা তিনি বজাত আৰম্ভ হোৱা বুলি উল্লেখ কৰিছিলে আৰু আজি দুই বাজি সাতচল্লিছ মিনিটত দুপৰীয়াৰ ভাগলৈকে এই যি দূৰ গণেশ পূজা থাকিব গণেশ পূজাৰ তিথি সমাপ্ত হ'ব বুলি উল্লেখ কৰিছে আৰু দুই বাজি সাত চল্লিছ মিনিটৰ পিছতে পঞ্চমী পৰিব অৰ্থাৎ যি শুক্ল পঞ্চমী পৰিলে তেতিয়া সমাপ্ত হ'ব গণেশ চতুৰ্থীৰ আৰু প্ৰত্যেকবাৰে গণেশ চতুৰ্থী দুবাৰকৈ অনুষ্ঠিত হয় প্ৰথমবাৰ জানুৱাৰী মাহত অনুষ্ঠিত হয় আৰু দ্বিতীয়বাৰ যি কথা উল্লেখ কৰোঁ সেয়া আগষ্ট বা ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হয় আৰু সেই গণেশ পূজা অনুষ্ঠিত হোৱাৰ পিছতে বিশ্বকৰ্মা পূজা অন্যান্য পূজাসমূহ দেখিবলৈ পোৱা যায় দাদা ক'ৰ পৰা আহিছোঁ আমি বৰ্ণিহাট বৰ্ণিহাট এই ৰাতিপুৱা সাতটামান বজাত আহিছোঁ আহেনে নাই মাজতে অহা নাছিলোঁ প্ৰথম ছেকেণ্ড টাইম ভাল লাগিছে আৰু এগৰাকী আমি বাইদেউ আহিছোঁ ক'ৰ পৰা আহিছোঁ আমি পাটৰ খুচি হয় নাই এইবাৰ প্ৰথমবাৰ আহিছোঁ হয় ভাল লাগিছে গণেশ দেহাবোৰ সকলোৰে গণেশক পূজা কৰাৰ উদ্দেশ্যে এনেদৰে ৰাতিপুৱাৰ ভাগতে ওলাই আহিছে আৰু এনেদৰে পূজা পাঠত সকলো ব্যস্ত হোৱা পৰিলক্ষিত হৈছে সকলোৰে মনৰ বাঞ্ছা পূৰ্ণ হোৱাৰ উদ্দেশ্যৰে এনেদৰে পূজা কৰা পৰিলক্ষিত হৈছে আৰু আমি পৰিৱেশ দেখুৱালোঁ মহানগৰীৰ যি জোৰাবাট আছে যোৰাবাট ন মাইলত থকা গণেশ মন্দিৰৰ পৰা পোনপটীয়াকৈ